ভাব দে আমি কতকখান উত্তোলন করিলু। ও বৰুৱানী কি কৰিব ওলাইছে হে? অ আপুনি হবা গমেই নাপায়, ডাঙৰ ফোনডাল ইনেই লৈ আছে। প্ৰধানমন্ত্ৰীয়ে যেন কৈছে আপুনি শুনা নাই হবলা? অ গম পাওঁ গম পাওঁ, আমাৰ গোটতো ওলাইছিলে, কিন্তু পতাকাখন কাইলৈহে উত্তোলন কৰিবলৈ দিছিলে, আপুনি আজিয়ে কৰিলে যেন। অ মানুহজনে কালি আনি থৈছিলে, তাকে বোলো গা পা ধুই লগাওঁনি। অ বৰুৱানী আপুনি বৰ ডাঙৰ ভুল এটা কৰিলে নহয়, আপুনি পতাকাখন গোটৰ পৰা নানি তিনিআলি বজাৰৰ পৰা আনিলেগে যেন। ইজ বৰ বেয়া কাম কৰিলে নহয়, মোক যদি কোনোবাই সোধে মই ক'বই লাগিব দেই, বেয়া চেয়া পাই লাভ নাই। কৈ দিবহে কিনো কথা, আপুনিয়ে কওকচোন, তিনিআলিৰ পৰা অনা 20 টকাৰ একেই পতাকাখন আকৌনো গোটৰ পৰা 50 টকা দি কেলৈ আনিব লাগে? অ কথাটো সেইটো, আজিকালি মানে পতাকাকেইখনৰো বেপাৰ হ'ল, পতাকাখনক লৈয়ো দাম দৰ হ'ল, সেইকাৰণেহে মানুহজনক কালি পতাকাখন তিনিআলিৰ পৰা আনিবলৈ দিলোঁ। আৰু আপোনালোকক কৈছোঁ শুনক, আৰু পতাকাখন যদি উত্তোলন কৰিছে নিয়ম নীতিৰে কৰিব লাগে। আৰু এটা কথা, 15 আগষ্ট দিনাখন উত্তোলন কৰা পতাকাখন যাতে পিছদিনাখন ৰাস্তাই পদূলিয়ে পৰি নাথাকে, আৰু আমি পতাকাখনক সদায় সন্মান কৰিব লাগে, আৰু সদায় সন্মান কৰি যাম যে হিন্দু।